নমস্কাৰ বন্ধুসকল, আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু কালি যিহেতু মই মৰাণৰ পৰা যামগৈ, ৰ'ব আন্ধাৰ আহিছে, সেইবাবে আজি অলপ ওলাই যাওঁ বুলি ভাবিছোঁ। বামুণবাৰী বুলি কয়, দেখুৱাই আছোঁ আপোনালোকক ভিডিঅ'টো, আপোনালোকে সেইফালকৈ চাই থাকক। কি কৈ আছে চব দেখুৱাই আছোঁ আপোনালোকক, অলপ আন্ধাৰ আহিছে ন ফটো, ত' আপোনালোকে ভিডিঅ'টো সেইফালকৈ চাই থাকক। হ'লেও আপোনালোকে চাৰিআলিটো চাই লওক, ৰ'ব গৈ আছোঁ, দেখুৱাই আছোঁ। দোকান চোকানবোৰ অলপ চাই লওক, দেখুৱাই আছোঁ, কিনো দেখুৱাম। ৰ'ব দেখুৱাই আছোঁ, আছে এটা মূৰ্তি। আমি আহিছিলোঁ সেইটো চাইডৰ পৰা, আৰু পেহী কৈছে বস্তু আনিবলৈ তাত এতিয়া কিবা কিবি লওঁগে, মোৰ গৈ আছে তালৈ, ৰ'ব দেখুৱাই। ভাইটি হাই কৰি দিয়া, অঁ দোকানী হয়, ৰ'ব এতিয়া কিবা কিবি বস্তু লৈ ল'ম, আপোনালোকে চাই থাকক। এইবোৰ বেগ আপোনালোকক দেখুৱাইছোঁ, মানে মই এতিয়া মোৰ পচন্দ হৈছে মানে এটা বেগ, এইটো এই বেগটো পচন্দ হৈছে, কি কৰোঁ এতিয়া লওঁ নে চাই লওঁ, ৰ'ব বস্তু লৈ ল'লোঁ বেগ চেগ। তাৰপিছতে দাদা কিবা এটা কৈ দিয়ক, ছাবস্ক্ৰাইব কৰিব লাগিব দিয়ক, দাদা বহুত ভাল বস্তুবোৰ লৈ ল'লোঁ, এতিয়া আৰু যাওঁ। ভিডিঅ'টো আজি ইয়াতে শেষ কৰোঁ, আৰু কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাই দিব, আৰু যদি কোনোবা মোৰ চেনেলত নতুন কৰিছে ছাবস্ক্ৰাইব কৰক, আৰু যিমান পাৰে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক। তাৰপিছতে আৰু মানে ঢেৰ বনাইছিলোঁ, মানে বনাবলৈ ইমান আকৌ দিবলৈও বেয়া, মানে ইমান মানে ইমান দিবলৈও বেয়া, ব্লগিং কৰিবলৈ ইমান লাজ হ'লে প্ৰথম বনাইছোঁ, সেয়া যিমান পাৰে চেষ্টা কৰিছোঁ আপোনালোকে সাপোৰ্ট কৰি যাব। বাই বাই।